রাষ্ট্রের অভিসারী আত্মমন্থন প্রমিলা রানীর কোকরাজার লোকসভা সমষ্টিৰ পৰা দ্বিতীয়বাৰলৈ জয়ী নিৰ্দলীয় নবকুমাৰ হৰণীয়া পৰাজিত বিপিএফৰ প্ৰমিলা ৰাণী ব্ৰহ্ম দুটা বিশেষ কাৰণত পৰাজিত হল প্ৰমিলা ৰাণী 23 মে'ত নিৰ্বাচনী ফলাফল ঘোষণাৰ প্ৰায় এমাহ পিছত বিপিএফ প্ৰাৰ্থীগৰাকীয়ে ক'লে পৰাজয়ৰ কাৰণ মই আপোনালোকক কৈছো মই জিকা এগৰাকী প্ৰাৰ্থী আছিলোঁ কিন্তু আমাৰ যিখিনি অভাৰ মানে কনফিডেন্স এই অভাৰ কনফিডেন্সৰ কাৰণে আমি হাৰটো মানিব লগাত পৰিছোঁ এইটো ধৰাবন্ধা হাৰ নহয় আপোনালোকে নিজে দেখিছে আমাৰ কৰ্মীসকলে ভাবিছে যে আমাৰতো আছে এইবিলাক আছে আমাৰ গাঁও আছে এনেকৈ ভাবিছিল আৰু কিন্তু ইউ পি পি এলে এনেকুৱা ধৰণৰ মানে তেওঁলোকে চক্ৰান্ত কৰিছে আমাৰ যিসকল ভোটাৰ সেই ভোটাৰসকলৰো মনটো বিচলিত কৰিছে সেয়েহে অধিক সক্ৰিয় হৈছে মন্ত্ৰীগৰাকী বৰ্মাত উদ্বোধন কৰিলে 43 কোটিৰ বৃহৎ হস্ততাঁত বস্ত্ৰ উদ্যোগৰ প্ৰকল্প কিন্তু পাহৰা নাই পৰাজয়ক অহংকাৰী নহ'ব প্ৰমিলা ৰাণীৰ আহ্বান নৱ শৰণীয়ালৈ তেখেতে এম পি ইলেকশ্যনটো জয়ী হৈছে বুলি তেখেতে অহংকাৰ কৰিব নালাগে বিজেপিৰ দূৰত্ব বঢ়া নাই বিপিএফৰ এই কথাও ইংগিতপূৰ্ণভাৱে ক'লে প্ৰমিলা ৰাণী ব্ৰহ্মই মুছলপুৰৰ পৰা সুবৰ্ণ পাঠক প্ৰাগ নিউজ